লখিমপুৰ টাউনৰ পৰা লম্পুৰ দত্ত পথৰ পৰা আপোনাৰ চৌখাম যোনটো নতুন নৱনিৰ্মিত যোনটো পথ মেডিকেল কলেজৰ সেই ৰাস্তাটো পোৱালৈকে 1 ঘণ্টা 20 মিনিট লাগিছে। আজি লখিমপুৰ এখন বাস্তৱ ছবি। ইয়াৰ কাৰণ প্ৰথম কাৰণটো হৈছে ছেণ্ট মেৰিজ স্কুলখন ছুটি দিছে। নিঃসন্দেহে ছেণ্ট মেৰিজ স্কুলখন এখন ভাল স্কুল, কিন্তু ছেণ্ট মেৰিজ স্কুলখনত যিখিনি গাৰ্জেন আছে প্ৰত্যেকজন পেৰেণ্টছে এইটো কথা ভবা উচিত যে ইয়াৰ সন্মুখত এখন মেডিকেল কলেজ আছে আৰু মেডিকেল কলেজৰ তাত গোটেই লখিমপুৰৰ আপোনাৰ এটা প্ৰাণ কেন্দ্ৰ। আপোনাৰ এইফালে ঢকুৱাখানাৰ পৰা আপোনাৰ এইফালে আপ টু গহপুৰলৈকে বা ধেমাজিৰ পৰা প্ৰত্যেকজন পেচেণ্ট লখিমপুৰ মেডিকেল কলেজত আহে। কিন্তু আপোনাৰ যে এই ছেণ্ট মেৰিজখনৰ স্কুলখনৰ কাৰণে এইটো ভিৰ লাগিছে ইয়াৰ বাবে দায়ী কোন? কৰোনা পেণ্ডেমিকৰ পিছত মানুহে গাড়ী লোৱাটো বেছি হ'ল নে মানুহৰ জনসংখ্যা বেছি হ'ল নে ৰাস্তাটো ঠেক হ'ল, কি হ'ল মানে? মেজৰ কৰ্তৃপক্ষই এইটো কথা বুজি পাব লাগে যে তেখেতসকলৰ স্কুলৰ সন্মুখতো এটা ডাঙৰ পাৰ্কিং প্লেছ আছে, তাত কোনো পেৰেণ্টছ গাৰ্জেণ্টক কোনো প্ৰৱেশ কৰিব নিদিয়ে, তাত আপোনাৰ গোটেই স্পেচটো খালী থাকে। তাত আপোনাৰ যিখিনি পেৰেণ্টছখিনি গাড়ীখিনি তাত যদি ভৰাই দিয়া হয় তেতিয়া নিশ্চয় অলপ হ'লেও যানজঁট কমিব। আৰু দ্বিতীয় কথাটো কি, প্ৰত্যেকজন পেৰেণ্টছে এইটো কথা ভবা উচিত যে বাচ্চাটো নিব আহিছে, বাচ্চাটো প্ৰত্যেকজন পেৰেণ্টছৰ কাৰণে বহুত মৰমৰ হয়, কিন্তু আপোনাৰ বাচ্চাটো নিব আহোঁতে দেউতাকে এখন গাড়ী লৈ আহিলে, ধৰি লওক মাকে মৰমতে ময়ো যাওঁ পোৱালিটোক লৈ আহোঁ, মাকে বেলেগখন গাড়ী, বাপেকেও বেলেগখন গাড়ী, দেউতাকে বেলেগখন গাড়ী, ঘৰ বোলে ভাড়াঘৰ মানুহ এজনে বেলেগখন গাড়ী, একেটা ক্লাছত ধৰি লওক একেটা টাইমত ছুটি হয় তো মালিকেও বেলেগ এখন গাড়ী, ঘৰৰ ওচৰত ঘৰ হাৰ্ডলি আধা কিলোমিটাৰ ডিষ্টেঞ্চ, তাতো এখন ডাঙৰ গাড়ী আহি সোমোৱাই দিব মাজত। আৰু সকলোকে ডাঙৰ কথা, আমাৰ মানুহখিনিয়ে ইমানে কনচিয়াছ নহয় যে গাড়ীখিনি আপোনাৰ ভালকৈ যে পাৰ্কিং প্লেচ তাত ৰাখিব লাগে, পথালি পথালিকে কোনো চিজিল নাই গাড়ী থোৱা, আপোনাৰ ইমান ট্ৰেফিক জাম। আৰু ইয়াৰ বাবে দুখিত আমি প্ৰত্যেকজন মানুহে, আমি কাৰণ আমি এটা আধুনিকতাৰ মাজত গৈ বেছি আধুনিকতাৰ মাজত সোমাই গৈছোঁ নেকি, সেইটো ক্ষেত্ৰত আমি নিঃসন্দেহে চাবলগীয়া বিষয়। ইয়াত আপোনাৰ এই মানুহখিনিয়ে যদি অকণমান পেৰেণ্টছবিলাকে যদি আপোনাৰ 10 মিনিট টাইম আপোনাৰ এ চি তলত নাথাকি আপোনাৰ পোৱালিটোক অকণমান আধা ঘণ্টা বা 10 মিনিট টাইম আপোনাৰ 15 মিনিট টাইম য'ত আধা ঘণ্টা বাট লাগে তাত আপোনাৰ খোজকাঢ়ি আহিলে এ চি তলত নাথাকিলে কিবা অসুবিধা? ইমান বেছি আধুনিকতাৰ মাজতো আমি সোমাই গৈছোঁ নেকি যে প্ৰত্যেকজনে গাড়ী আনিবই লাগিব, বাইকখন লৈতো আহিব পাৰে, খোজকাঢ়ি আহিব পাৰে, যিটো অকণমান টাইম ৰাস্তা, অকণমান 100-200 মিটাৰতো গাড়ীখন আপোনাৰ আনি দৌৰাই দিব য'ত আজি এইটো অৱস্থা। টমটম বুলি কয় যে এইখিনিও বৰ কামোৰ দিছে দেই লখিমপুৰ টাউনখনত।